AI, artificial intelligence, sakori khabo bohutore. Bohutore sakori naikia koribo AI, artificial intelligence or jiman e gute khetrokhonot agrokoti hoise, jiman development hoise, notun notun AI ba tenekua notun form, notun model develop hoise, himane korobat risk barise. Aru e risk aid horner je eta homoy enekua hobo goi, hoitu tat manuhor koribo logia ekwe nathakibo. Hokolokini AI, artificial intelligence, se kori pelabo. Tene hole, manuhe kori boki. Namaskar, swagotam janaisu, amar e bihek eta bihoiloi, aru e gutekini AI kloji ahonka, je AI bohutore sakori naikia kori bo, e hini ahonka biokto kori se Elon Muske, Tesla aru SpaceXor. CEO গৰাকীয়ে আসলতে এলন মাস্কে তেওঁৰ মনত থকা এখিনি কথা মুকলি কৈ কলে ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাকৰ আগত যিহেতু ব্ৰিটেইনত বা ইউকেত প্ৰথমবাৰৰ বাবে AI সেফটি এখন ডাঙৰ সম্মিলন এখন আয়োজন কৰা হৈছে য'ত AI বহুকেটা কোম্পানী প্ৰায় এখৰো অধিক কোম্পানীয়ে ইয়াত ভাগ লৈছে বিশেষজ্ঞসকলে ভাগ লৈছে ৰাজনৈতিক যিসকল প্ৰতিনিধি বা পলিটিশিয়ান তেওঁলোকে অংশ গ্ৰহণ কৰিছে আৰু ইয়াৰ বিশেষকৈ AI ৰ সেফটি সম্পৰ্কীয় কিছু আলোচনা কৰা হৈছে ইয়াৰ মাজতে এই যিখন আলোচনা চক্ৰ এই আলোচনা চক্ৰৰ মাজতে এলন মাস্ক আৰু ব্ৰিটিছ প্ৰধানমন্ত্ৰী গৰাকীৰ যিখিনি কথা-বতৰা হল তাত এই এটা আশংকা ব্যক্ত কৰিছে ইলন মাস্কে যে এটা সময় এনেকুৱা হয়তো আহি পৰিব পাৰে যে এআইৰ জৰিয়তে সকলোখিনি কৰাই সম্ভৱ হৈ যাব তেতিয়া গুটেই সাকৰি বা মানুহৰ কামকাজ মানুহে যি কৰে সেই গুটেখিনি এআইয়ে টেক ওভাৰ কৰি ল'ব ইউকে আৰ্টিফিচিয়েল ইন্টেলিজেন্স সেফটি সামিট এই সামিট বা আলোচনা চক্ৰখন লণ্ডনত অনুষ্ঠিত হৈছিল য'ত AI ভবিষ্যত সম্পৰ্কীয় কিছু কথা-বতৰা আলোচনা কৰা হৈছে আৰু ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী গৰাকী ইয়াৰ পূৰ্বে AI সম্পৰ্কীয় কিছু আহংকা বা AI সম্পৰ্কীয় তেওঁৰ কিছু উদ্বিগ্নতা তেওঁ মুকলি মুৰিয়া কৈছিল আৰু এখিনিও কথা কৈছিল যে UK প্ৰথমখন AI সেফটি সম্পৰ্কীয় এখন প্ৰতিষ্ঠানো গঢ় দিব য'ত AI কেনেকৈ নিয়ন্ত্ৰণ বা এটা নিয়ন্ত্ৰণাধীন এটা পৰিবেশত কেনেকৈ এআইৰ ডেভেলপমেণ্ট কৰিব পৰা যায় আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ জৰিয়তে কেনেকৈ আৰু নতুন নতুন কথা আগুৱাই যায় এই গুটেখিনি নজৰ ৰাখিব এটা প্ৰতিষ্ঠান এখন এইখিনি কথা তেওঁ কৈছিলে আৰু তাৰ পিছত এলন মাস্কৰ এই এক উদ্বিগ্নতা এলন মাস্কে লগতে আৰু কলে যে এআই আৰ্টিফিচিয়েল ইন্টেলিজেন্সে মানুহক যেহেতু তেওঁ আশংকা ব্যক্ত কৰিছে যে এটা সময়ত সকলো চাকৰি নাইকিয়া কৰি পেলাব পাৰে তেনেহলে এই বিষয়টোক লৈ মানুহ কিমান কমফৰ্টেবল বা কিমান আনকমফৰ্টেবল কিমান সহজভাৱে লৈছে বা কিমান সহজভাৱে লোৱা নাই এই বিষয় এটা আছে কিন্তু লগতে এটা প্ৰত্যাহ্বান যে আছে সেই প্ৰত্যাহ্বানটো কেনেকুৱা প্ৰত্যাহ্বান ছবি এখন তেওঁ দাঙি ধৰিছে লগতে ইলন মাস্কৰ জি ঋষি সুনাকৰ হৈতে যিখন বৈঠক বা জি আলোচনা হৈছিল যিখিনি কথা বতৰা হৈছিল তাৰ লগতে ইলন মাস্কে আৰু এটা কথা উল্লেখ কৰিছে যে হিউম্যানয়েড ৰোবটৰ পৰা সৃষ্টি হ'ব পৰা জি আহংকা সেই বিষয়ে তেওঁ কিছু উদ্বিগ্নতা ব্যক্ত কৰিছে মুঠৰ ওপৰত এআই সাবলৈ গলে এআই আমাৰ গুটে কামকাজবোৰ সহজ কৰিছে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমাৰ নতুনভাৱে আমাৰ বাবে নতুন নতুন বাট মুকলি কৰিছে আমাৰ মানৱ জাতিৰ বাবে কিছু অসম পূৰ্বে অসম্ভৱ যেন লগা কাম কিছু একেবাৰে মুহূৰ্ততে কৰি পেলাব পৰা তেনেকুৱা এটা পৰ্যায়লৈ আনি দিছে কিন্তু প্ৰত্যেকবিধ বস্তু যিমান ভাল সিমান কালো কেতিয়াবা হৈ পৰিব পাৰে অৰ্থাৎ প্ৰত্যেকবিধ বস্তুৰে প্ৰত্যেকবিধ বিষয়ৰে এটা ভাল দিশ এটা বেয়া দিশ থাকে সেই বেয়া দিশটো বা সেই উদ্বিগ্নতাৰ দিশটো কেনেকুৱা হ'ব পাৰে সেইখিনি ইলন মাস্কে কৈছে আৰু লগতে তেওঁ এই কথাখিনি কয় যে এটা অফ চুইচ এটা লাগিব যে হয় ইমান পৰ্যায়লৈকে এআই আৰু যদি এআই অধিক নিয়ন্ত্ৰণ কৰিবলৈ আৰম্ভ কৰে তেনেহ'লে অফ চুইচটো তাত কামত আহিব এই ধৰণৰ তেওঁ কথাখিনি আগবঢ়ায় বা এই ধৰণে তেওঁ ব্যাখ্যা দাঙি ধৰে এই যিখন আলোচনা চক্ৰ সেই মূল আলোচনা চক্ৰৰ মাজতে এইখন বৈঠক অনুষ্ঠিত হৈছিল এআই চেফটি সম্পৰ্কীয় সেই মূল লণ্ডনৰ আলোচনা চক্ৰখনৰ লগত যিখিনি কথা বতৰা দুয়োগৰাকীৰ মাজত হৈছিলে এফালে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু আনহাতে পূৰ্বৰ টুইটাৰ বৰ্তমানৰ এক্সৰ মুৰব্বীগৰাকী ইলন মাস্ক তেওঁলোকে অৱশ্যে এআই সম্পৰ্কীয় কিছু ভাল ভাল কথাও পাতে যে এআইৰ জৰিয়তে আৰু নতুন নতুন বাট মুকলি কৰি কেনেকৈ আমাৰ মানৱ জাতিৰ সহায় হ'ব পাৰে সেইখিনি কথাৰ ওপৰতো তেওঁলোকে জোৰ দিয়ে বা তেনেকুৱা কথা পাতে কিন্তু আটাইতকৈ লক্ষণীয় বিষয়টো হৈছে ইলন মাস্কে এআইক আখ্যা দিছে যে এআই হৈ পৰিব পাৰে মোষ্ট ডিষ্ট্ৰাক্টিভ ফৰ্চ